ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই আজি দশম শ্ৰেণীত স্থানাংক জামিতি অনলি ছেভেন পইণ্ট টুৰ কেইটা অংক কৰি দিম তোমালোকে অংশ মন কৰিবা ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা এতিয়া কথা হ'ল তোমালোকক বিভাজনৰ সূত্ৰটো মই ইয়াৰ আগতে পঢ়াই দিছোঁ ভিডিঅ'ত যে বিভাজনৰ সূত্ৰটো ছেকশ্যন ফৰ্মটোৱেই বেছি দৰকাৰ আৰু সেইটোৱে আমি ইয়াত প্ৰয়োগ কৰিম তোমালোকে ইয়াত চোৱা অনলি ছেভেন পইণ্ট টু আমি দুটা অংক দিয়া আছে এক আৰু দুই এই অংকটো চোৱা প্ৰথম অংকটো কি আছে মাইনাছ ওৱান ছেভেন আৰু ফ'ৰ মাইনাছ থ্ৰীৰ সংযোগী ৰেখা খণ্ডক দুই অনুপাত তিনি অনুপাতত ভাগ কৰা বিন্দুটোৰ স্থানাংক উলিয়া তাৰমানে এতিয়া তুমি ইয়াত এডাল ৰেখা ধৰিলো এইটো বিন্দু এ এইটো বিন্দু বি গতিকে ইয়াত এ বিন্দু মানে মাইনাছ ওৱান ছেভেন আৰু বি বিন্দু মানে ফ'ৰ মাইনাছ থ্ৰী ধৰিলো তেতিয়াহ'লে এই ৰেখাডালক কি কৰিছে টুইচ টু থ্ৰী অনুপাতত ভাগ হৈছে এই ৰেখাডালক কোনে ভাগ কৰিছে আমি ধৰিলোঁ পি এক্স ৱাই বিন্দুটোৱেই সেই পি এক্স ৱাই বিন্দুটোৱেই আমি সেইটোৱে ওলাব লাগিব বিন্দুটোৱে স্থানাংক নিৰ্ণয় কৰিব লাগিব কাৰ যে ভাগ কৰা বিন্দুটো স্থানাংক পি বিন্দুৱে টু ইজ টু থ্ৰী ভাগ কৰিছে গতিকে আমি ধৰা হ'ল পি এক্স ৱাই এই বিন্দু ধৰিবা এতিয়া চলিউচন ওৱান টু অংকটো কৰোঁতে কেনে কৰিবা অংকটো মৰণ কৰা তোমালোকে ধৰা হ'ল ধৰা হ'ল এইটো ধৰিবা ধৰা হ'ল পি এক্স ৱাই সেইটো বিন্দু ইমান বিন্দুটোৱে ইমান বিন্দুটোৱে কি কৰিছে এ আৰু বি আমি এই এটা স্থানাংক লৈছিল এই স্থানাংক মাইনাছ ছেভেন ফাইভ আৰু বি স্থানাংক হ'ল ফ'ৰ মাইনাছ থ্ৰী তোমালোকে এনে ডায়গ্ৰামটো এনেকৈ এনেকৈ বনাই ল'বা এতিয়া সুবিধা হ'ব ইমান আৰু ইমান এইটো এ আৰু বি সংযোগী ইমান ইমান এ বি আৰু ইমানে সংযোগী সংযোগী ৰেখা খণ্ড ৰেখাখণ্ডক কিমান ভাগ কৰিছে টু ইজ টু থ্ৰী দুই অনুপাত তিনি অনুপাতত অন্তৰ্ভক্ত কৰিছে গতিকে আমাৰ এ বি দেখা ধৰক পি বিন্দু পি বিন্দুটোৱে দুই অনুপাত তিনি অনুপাতত দুই টু ইজ টু থ্ৰী অনুপাতত ভাগ অন্তৰ্ভুক্ত অন্ত মানে ভিতৰত আছে ইণ্টাৰনেল চেগমেণ্ট গতিকে অন্তৰ্ভুক্ত কৰিছে গতিকে গতিকে আমাৰ কি হ'ব আমি ছেকশ্যন ফৰ্ম আমি এতিয়া আমি এপ্লাই কৰিব পাৰোঁ বিভাজনৰ সূত্ৰ আমি এপ্লাই কৰিব পাৰোঁ গতিকে মই ডাইৰেক্ট কৰি দিছোঁ আপোনালোকে তেওঁলোকে বিভাজনৰ সূত্ৰ আগত কৰি দিয়া হৈছে গতিকে আমি এক্স টানাংক ফাৰ্ষ্ট উলিয়াম এক্স গতিকে আমি কি কৰিব লাগিব অনুপাতটো কি আছিল দুই অনুপাত তিনি গতিকে তলত সদায় সটো দুই অনুপাত তিনি ৰসৰ কৰিবা গতিকে দুই যুগ তিনি লিখিবা দুই যুগ কি লিখিবা এতিয়া দুইৰ লগত পূৰণ হ'ব আমাৰ এক্স টু ইয়াত এক্স টু কোনটো হ'ব এক্স টু আমাৰ কোনটো হ'ব এইটো এক্স টু হ'ব চাৰি টু চাৰি টু এক্স টু হ'ব গতিকে চাৰি প্লাছ তিনি আৰু এইটো হ'ব এক্স ওৱান মাইনাছ ওৱান গতিকে এইখিনিতে পাঁচ আঠ মাইনাছ তিনি ফাইভ ফাইভ ওৱান তেনেদৰে তুমি ৱাইটি উলিয়াই লোৱা ৱাই স্থানাংক উলিয়াবা এতিয়া একে হ'ব দুই যুগ তিনিৰে আমি হৰণ কৰি ল'ব এতিয়া ইয়াত আমাৰ দুই আহিল ৱাই টু আহিব ৱাই টু মানে মাইনাছ তিনি মাইনাছ তিনি মাইনাছ তিনি আকৌ তিনি লিখিবা ইয়াতে হ'ব আমাৰ কি লিখিবা দিয়া ছেভেন ডাইৰেক্ট ছেভেন লিখি দিয়া ইন্টু ছেভেন ছেভেন কিয় এইটো ৱাই ওৱানৰ ওৱান এতিয়া ইয়াতে চোৱা পাঁচ মাইনাছ ছয় তিনি সাত গুণ একৈছ বিয়োগ কৰা ওপৰত পোন্ধৰ হ'ব তলত পাঁচ হ'ব পাঁচ তিনি গুণ পোন্ধৰ গতিকে নিৰ্ণয় বিন্দুটো আমাৰ এক আৰু তিনি হ'ব এটাকৈ নিৰ্ণয় বিন্দুটো একশমান ৱাই মানি এইটোৱে এইটো সমাধানেই হ'ল গতিকে ইয়াত ইয়াতে আমি একো কাৰণে খালী বিভাজনৰ সূত্ৰটো তোমালোকে মত ৰাখিবা বিভাজনৰ সূত্ৰ মতে আমাৰ ছেকশ্যন ফৰ্মুলতে অংকটো কৰিব পাৰিবা ঠিক তেনেদৰে চোৱাটো তোমালোকে চোৱা এইটো হ'ল দুই নম্বৰ অংকটো চোৱা চলিচনটো দুই নম্বৰটো কি দিছে ইয়াতো চা মই ছবি দিছে সেইকাৰণে দুটা বিন্দু দিয়া আছে এটা এইটো বিন্দু এটা এইটো বিন্দু ইয়াৰ সংযোগী ৰেখা খণ্ড এইটো এ আৰু এ আৰু বি ধৰিলোঁ ইয়াৰ সংযোগী এখনক সম ত্ৰিখনিত মানে সমানে তিনিটা ভাগ কৰিছে গতিকে ইয়াত ভাগ কেইটা হৈছে এইটোৰ পৰা এটা আমাৰ পি বিন্দু ধৰিলোঁ ইয়াত কিউ বিন্দু ধৰিলোঁ এইখিনি যিমান ভাগ হৈছে এইখিনিখিনি সিমান ভাগ হৈছে ঠিক তেনেদৰে কিউ বি আমাৰ সমান ভাগ হৈছে তিনিটা সমান ভাগ ভাগ কৰিছে তেতিয়াহ'লে আমাৰ সমান ভাগ কৰিলে এই বিন্দুটোৱে দুটা বিন্দুৱে ত্ৰিখনিত কৰিছে পি আৰু কিউৱে গতিকে পি আৰু কিউৰ আমি স্থানাংকটো উলিয়াব লাগিব গতিকে এতিয়া ইয়াত চোৱা এটা কথা মন কৰিবা যেতিয়া ইয়াত এ বি দেখা জানক এই বিন্দুটোৱে কিন্তু এইখিনি এক অংশ ইয়াত এই তৃতীয় অংশটো এক এক দুই হ'ব সেইকাৰণে পি এ বি এক অনুপাত দুই অনুমাতে ভাগ কৰিছে ঠিক তেনেদৰে যদি আমি কি উলিয়াব লাগে এইখিনি দুই অংশ হ'ব এইখিনি দুই অনুপাত এক অনুমতে ভাগ কৰিছে অন্তৰ্ভক্ত এনেকৈ ভাগ কৰিছে গতিকে আমি ধৰি লওঁ ধৰা হ'ল এটা বিন্দু আমি এ ললোঁ আৰু এটা বিন্দু আমি কি ল'ম বিলম গতিকে তাত চাই চাই যোৱা ধৰা হ'ল ধৰা হ'ল আমি এ এটা বিন্দু ল'লোঁ ধৰা হ'ল বিন্দু দুটা বিন্দু দুটা এটা এ ললা এই মানে হ'ব ফ'ৰ মাইনাছ ওৱান আৰু এটা বিন্দু আছে সেইটো বিন্দু বি ল'বা বি মানে হ'ল মাইনাছ দুই মাইনাছ তিনি হ'ল এবিধ ইমান ইমান এ বিষ এই বিষ সংযোগী সংযোগী ৰেখা খণ্ডক এষাখণ্ডক সমানে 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 বা সমানে ত্ৰিখণ্ডিত তিনিটা ভাগ কৰিছে ত্ৰিখণ্ডিত কৰা ত্ৰিখণ্ডিত কৰা ত্ৰিখণ্ডিত কৰা বিন্দু দুটা পি আৰু কিউ পি আৰু কি এইখিনি ধৰি লবা যে এ বিছ এ বি এ বি আমাৰ ইয়াত ৰেখা সংযোগী ৰেখা আৰু এই সংযোগীসকলক সমানে ত্ৰিখণ্ডিত কৰা বিন্দুটো আমাৰ কি হ'ব পি আৰ পি আৰ কিউ এতিয়া আমি পি এ ইয়াত মই লিখি দিছে কাৰণে ইয়াত পি এ এবি এক অনুবাদ ভাগ কৰি অন্তৰ্ভুক্ত কৰিছে লিখি বা ইয়াত আমি পি আৰু কিউৰ স্থানাংক ওলালে হ'ল ইয়াত পি আৰু কিউৰ স্থানাংক ওলাব লাগিব স্থানাংকটো ওলাব লাগিব গতিকে ইয়াত পি এ পি এ বি এ বিক এক অনুপাত দুই এইটো বুজাই দিয়া হৈছে মানুহক কেনেকৈ হ'ল এইখিনি এক হ'ব এইখিনি দুইখিনি দুই হ'ব সমানৰ ভাগ কৰিছে এইখিনি সমান এইখিনি সমান এইখিনিয়ে ভাগ কৰিছে গতিকে সমানে ত্ৰিখণ্টিত কৰিছে গতিকে তাৰমানে বিন্দুটো এ আৰু বি সংযোগী এখণ্ডক ত্ৰিখনিত কৰা ভিন্ন হ'ল পি আৰ কি অৰ্থাৎ তাৰমানে এ পি আই অৰ্থাৎ এই বস্তু তোমালোকে লিখি থ'ব পৰা অৰ্থাৎ তাৰমানে তোমাৰ হ'ব এ পি এ পি তোমালোকে লিখিব পৰা পি কিউ ভাগটো এনেকুৱা হ'ব পি কিউ সমান কি হ'ব কিউ বি এই ভাগটো হ'ব এই ভাগটো তোমালোকে লিখি ল'ব পৰা এতিয়া গম পাই যাবা যে এইখিনি এক অংশ হ'লে এই গোটেই এইখিনি এক অংশ হ'লে এই গোটেইখিনি দুই হ'ব গতিকে আমাৰ কি হ'ব এতিয়া আমাৰ পি ইয়াত পি এবিধ এক অনুপাত দুই অনুপাতত অনুপাতত অন্ত বিভক্ত কৰিছে গতিকে আমাৰ গতিকে আমাৰ কি লয় এতিয়া পিষ্ট আমি পিচ স্থানাংকত উলিয়াওঁ এতিয়া ডাইৰেক্ট পিচ স্থানাংক উলিয়াওঁ পি স্থানাংক উলিয়াও পি স্থানাংক উলিয়াই হৈ যাব পি স্থানাংক পিছ টানাংক আমাৰ কি হ'ব ইয়াৰ পিছত এক যোগ দুই এক যোগ দুই ইয়াত মন কৰা এক্স আমাৰ এক পুৰণ এক্স টু এক্স টু মানে আমাৰ কি হ'ব এইটো হ'ব মাইনাছ টু মাইনাছ টু প্লাছ দুই পুৰণ এক্স ওৱান এক্সৰ মানে কি হ'ব ফ'ৰ হ'ব ফ'ৰ হ'ব ঠিক তেনেদৰে আকৌ ৱাই স্থানাংক এক যোগ দুই এক পূৰণ ৱাই টু ৱাই টু হ'লে আমাৰ মাইনাছ তিনি হ'ব মাইনাছ তিনি প্লাছ আকৌ দুই ৱাই ওৱান ৱাই ওৱান হ'লে মাইনাছ ওৱান হ'ব মাইনাছ ওৱান এইখিনি আমাৰ হ'ল এতিয়া ইয়াত চোৱা ইয়াত তিনি হ'ব মাইনাছ দুই ইয়াত আঠ হ'ব ইয়াত তিনি হ'ব মাইনাছ তিনি হ'ব আকৌ মাইনাছ দুই হ'ব গতিকে এইখিনি তিনিমালৰ এতিয়া ওলাই যাব ইয়াত চাব এতিয়া তিনি ইয়াত ছয় হ'ল ইয়াত মাইনাছ ফাইভ ইয়াত তিনি এইটো স্থানাংক হ'ব দুই আৰু মাইনাছ ফাইভ বাই থ্ৰী গতিকে আমাৰ ইয়াত পি স্থানাংক এইটো আমি এই পি বিন্দু স্থানাংকটো আমাৰ ওলাই গ'ল দুই আৰু মাইনাছ ফাইভ বাই থ্ৰী ঠিক তেনেদৰে আমি কিউ স্থানাংকটো ওলাব লাগিব এতিয়া এতিয়া মই ইয়াতে লিখি দিছোঁ ঠাই নাই ইয়াতে লিখি দিছোঁ এতিয়া কিউ স্থানাংকটো এতিয়া ওলাই আছো চাবা এটা হ'ল ইয়াত কিউ লিখি দিয়া এইবাৰ লিখি দিয়া ইয়াত কিউ এ বি কিমান হ'ব টুইচ টু ওৱান হ'ব ইয়াত কিন্তু ইয়াত কৈ কৈছোঁ তোমালোকৰ চোৱা বুজি লোৱা কিউ এভাগ কৰিলে এইখিনি দুভাগ হ'ব এক এক দুই হ'ব এক হ'ব সেইকাৰণে টু ইজ টু ওৱান অনুপাতত অন্তৰ্ভুক্ত কৰিছে গতিকে অন্তৰ্ভুক্ত কৰিছে গতিকে ইয়াত কিউ স্থানাংক লিখা কিউ স্থানাংক ঠিক একেধৰণে আহিব ইয়াত দুই যুগ এক দুই যুগ এক হ'ল গতিকে দুইৰ লগত কি গণ হ'ব এক্স টু এক্স টু বুলি কোৱাৰ লগে লগে মাইনাছ টু আহিব মাইনাছ টু প্লাছ ওৱান পূৰণ কি হ'ব ৱাই ওৱান বুলি ক'লে কি হ'ব আমাৰ ফ'ৰ আহিব ফ'ৰ আহিব এইটো হ'ল ঠিক তেনেদৰে দুই যোগ এক ৱাই স্থানাংক কি হ'ব ৱাই টু হ'ব ৱাই টু মাইনাছ থ্ৰী হ'ব ঠিক তেনেদৰে ওৱান ইণ্টু কি হ'ব ৱাই ওৱান হ'লে মাইনাছ ওৱান হ'ব মাইনাছ ওৱান হ'ব গতিকে এইখিনি নিশ্চয় মই বুজি পাইছা ইয়াত চামটো কি হ'ব ইয়াত তিনি হ'ল ইয়াত মাইনাছ ফ'ৰ হ'ল ইয়াত ফ'ৰ হ'ল ইয়াত কি হ'ব তিনি মাইনাছ কি হ'ব ছয় মাইনাছ ওৱান হ'ব গতিকে এতিয়া জিৰ' ইয়াত থ্ৰী ইয়াত মাইনাছ ছেভেন থ্ৰী গতিকে আহি হ'ল শূন্য হ'ব মাইনাছ ছেভেন বাই থ্ৰী গতিকে আমাক পি আৰ এ কিউৰ আমাক কিউ ল'ব দিছে কৰা বিন্দুকেইটাৰ স্থানাকৰণি ৰেকা এতিয়া নিৰ্ণয় বিন্দু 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 দুটা হ'ব লিখি দিব পাৰিবা নিৰ্ণয় বিন্দু দুটা হ'ব এতিয়া নিৰ্ণয় বিন্দু আমাৰ নিৰ্ণয় বিন্দু দুটাৰ স্থানাংক স্থানাংক গতিকে আমাৰ এটা আছিলে কিমান আমাৰ এটা আছিলে আমাৰ ওলাইছিলে টু মাইনাছ ফাইভ বাই থ্ৰী আছিল ইমান আৰু ইমান আৰু আৰু এটা ওলাল জিৰ' এইটো ওলাল গতিকে আমাৰ নিৰ্ণয় বিন্দু দুটাৰ স্থানাংক আমাৰ ওলাই গ'ল আৰু সেই দুটা ওলাব ধৰি স্থানাংক দুটা গতিকে নিশ্চয় পাৰিবা আৰু ইয়াতে তোমালোকে মন কৰিবা খালী বিভাজন সূত্ৰহে প্ৰয়োগ কৰিছোঁ একেধৰণে ছিষ্টেমটো বিভাজনৰ সূত্ৰ প্ৰয়োগ কৰিছোঁ খালী ইয়াতে তোমালোকে এইটো ক্ষেত্ৰত মন কৰিবা টি খণ্ডিত কৰা টি সমান এইটো সম ত্ৰি খণ্ডিত মানে সমানে তিনিটা ভাগ কৰিছে সমানে তিনিটা ভাগ কৰিছে গতিকে এটা ইটো ভাগ সমান এইটোখিনি সমান গতিকে এক এক গতিকে তেতিয়া মই তোমাৰ যদি এই গতিকে পি টো ল'ব দিলে এইখিনি এক হ'ব এইখিনি দুই হ'ব এই বস্তু যদি ভালকৈ অলপ মন কৰিবা তোমালোকে নিশ্চয় পাৰিবা গতিকে অসুবিধা ইয়াতে আছে তাৰ এই অসুবিধাখিনি তোমালোকে ভালকৈ বুজি ল'বা কেনেকৈ ওলাল গতিকে এনেই টান নহয় অংক এটা গতিকে তোমালোকৰ এইখিনি ভালকৈ চাবা আজিলৈ ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিলোঁ